কৃষ্ণ, উঠোতে কৃষ্ণ, বহুতে কৃষ্ণ, এফালেও কৃষ্ণ, সেফালেও কৃষ্ণ, মুঠতে চবতে কৃষ্ণই কৃষ্ণ, ঈশাম তলতো কৃষ্ণ, ওপৰতো কৃষ্ণ, শুতে কৃষ্ণ, বহুতে কৃষ্ণ, খালি চবতে কৃষ্ণই কৃষ্ণ, ঈশাম টেক্সি গাড়ী লৈ কৃষ্ণ, শ্বিলঙলৈ যে যাম কৃষ্ণ, ঐ শ্বিলঙৰে অকা পকা দীঘলীয়া বাট, ঐ হোটেলতে সোমাই আমি খালো মাংস ভাত, নেপায় এইবোৰ দুখ লাগিব, কি পঢ়িছ? এই তুমি মনে মনে থাকা খেয়া এটা কোৱা, খেয়া এটা কোৱা, ঐ শ্বিলঙৰে অকা পকা, ঐ মৰা নেপা, ইয়াত এইবোৰ লিখা নাই নহয়, কিয় পঢ়িছ দূৰ ধৰিব? এই পুথিঘৰ পঢ়াৰ সময়ত তুমি কি কৰি আছা? মই মানে পুথিও পঢ়ি আছো, লেলগাই গানটো প্ৰেক্টিছ কৰি আছো। ঐ শ্বিলঙৰে অকা, ও নেপায়, ও নেগায়, এয়া তুমি ইয়ালৈ কেলে আহিছা? কোনে মাতিছে? যা মাংস মাৰ এদি পা, যা মাংস আনা, যা যা, পুথি পঢ়ি আছো, মাংস অকণ আনিব নোৱাৰিছা? মুখ চবক বুজাই কিবা লাভ আছে নেকি? বহুত দায়দক নুধুবাইছে, একো নাজানে অ কৃষ্ণ, সেইটো উমত কৃষ্ণ।